Hello friends, बहुत गोबावनि उनाव दिनै गोदान भिडिअ आसा खालामो नोंथांमोना भिडिअखौ मोजां मोनगोन बे भिडिअ एप्रिलनि नोमोन लोगोफोर नोंथांमोना टाइटेल आरो थाम्बनेलाव नायनानै इसेब्लाबो मोनथिखाबाय जानांगौ बैसानखालि जोंहा राजाया 1 मान्थ जादोंमोन अब्ला जोंहा राजाखौ गनायदोंमोन बेखौनो आङो नोंथांमोननो शेयर खालामबाय मेमरिजों लोगोसे মন বিলাক বহল মানুহক দি কুয়ে লৈ ভাল পাব আৰু সদায় উচ্চ আকাংক্ষাবিলাক থাকে সাগৰ জন্মিক বহল মন বিলাকত এনেকুৱা উচ্চ আকাংক্ষাবিলাক থাকে এইটো তাৰ জন্মতে পাইছে আচ্ছা লগ্ন তোমাৰ তিনি ভাগ কৰিব লগা হয় লগ্ন হিচাপে আমাৰ মকৰ লগ্ন যদি নিশাৰ প্ৰথম ডেকাৰ জন্মগ্ৰহণ কৰে তেতিয়াহ'লে আমাৰ ছোৱালী সন্তান জন্মগ্ৰহণ কৰে তাৰপিছত বহুত কেইটা প্ৰমাণ আছে প্ৰথমতে চাওঁ আমি দেউতাকৰ প্ৰমাণ হিচাপে যে বিতুৰ দাতা পৰাগছ লগ্ন মিলন বৈশ্যন্তী স্বৰ্গে মধ্যে অৱস্থা দিবা কৰম তোলা মুখৰ মেথেচু দৃষ্টি কেশৱস্থা যি সময়ত এই সন্তান জন্মিছে সময়ত সেইখিনি সময়ত দেউতাক ৰৈ থকা বুলি কয় বহি থকা বুলি কয় বা থিয় হৈ থকা বুলিহে কয় জন্মদিনে আপোনাৰ ৰৈ থকা বহি থকা শুই থকা এটাই লস্যৰ বা বহি থকা অৱস্থাত নহয় বা আহি থকা অৱস্থাত নহয় স্থিৰ দেউতা ৰৈ আছে সেইদিনাখন সেইটো আছে না মনত গনাই খাংনায়নি উনাও গনাইনাই বাবানো রাজানি বিমাইলানিফ্রাই আর জোনিফ্রাই মান বাউনাই জাদং আর আমফ্রাই নে বেয়ে 20 টাকা হরদং বেকো মানে বিমাইলাঙা মন্দিরও হনাঙ্গন না আর ও ভিডিও বেখিনি আনে লগেফোর বুট গলাও মন ভিডিওয়া বাদ আং হজুবাসে রাজাকো লানানে বু নেম নিতি খালামনাই জাদমন বাদ আং হনে হায়াসে মানন বা জংহা রাজাকো বিমাইয়া মোখাং নুয়ানো আর বেনিখাইনো আং হনে জায়াসে বেনিখাইনো আং বিয়াও শেয়ার খালামাসে বেখিনি ভিডিওকো আশা খালামো নোংথামনা ভিডিওকো মোজাং মোনবাই এ লাবাই আং